স্বদেশী অনুপ্রবেশ রোধৰ প্ৰচেষ্টা মণিপুৰ চৰকাৰৰ খিলঞ্জীয়াক সুৰক্ষিত কৰাৰ আইন প্ৰণয়ন মণিপুৰত 1951 চনৰ তালিকাভুক্ত নাগৰিকেহে পাব চৰকাৰী সা সুবিধা এনেকুৱা এটা পদক্ষেপ তেওঁলোকে লৈছে য'ত নেকি তেওঁলোকৰ বিদেশী চিনাক্তকৰণ ভিত্তিবৰ্ষ হৈছে 19 জুলাই 1948 অসমৰ নিচিনা 25 মাৰ্চ 1971 চন নহয় অসমৰ নিচিনা 23 বছৰ বিদেশী ভাড়ো লোৱা নাই তেওঁলোকৰ এটা এনআৰচিও কৰা নাই তথাপিও তেওঁলোকে এনেকুৱা এটা পদক্ষেপ লৈছে তেওঁলোকৰ এটা বিদেশী আগ্ৰাসন ইমান হৈছে 2018 বৰ্ষৰ 23 জুলাইত মণিপুৰ ৰাজ্যিক বিধানসভাই বিধানসভাত অনুমোদন জনাইছে এখন আইন য'ত ভূমি চৰকাৰী চাকৰি সা সুবিধা বেপাৰ বাণিজ্য অনুজ্ঞাপত্ৰ আদি 1991 চনৰ তালিকাভুক্ত ভাৰতীয় নাগৰিক আৰু তেওঁলোকৰ বংশধৰসকলৰ বাবেহে সংৰক্ষিত হ'ব 1951 চনৰ পূৰ্বে যি মণিপুৰত বসবাস কৰা ভাৰতীয় নাগৰিক আছিলে সকলো ধৰণৰ অধিকাৰ ভূমি চৰকাৰী আবণ্টন সা সুবিধা চাকৰি তেওঁলোকে সেইখিনি সেই চামৰ মানুহৰ কাৰণে তেওঁলোকে সংৰক্ষিত কৰিছে যে যিসকল 1951 চনৰ পূৰ্বে মণিপুৰত বসবাস কৰিছিলে আৰু তেওঁলোকৰ সঠিক সন্ততি সময় নিচিনা 23 বছৰ বিদেশী ভাড়ো লোৱা নাই তেওঁলোকৰ এটা এনআৰচিও কৰা নাই তথাপিও তেওঁলোকে এনেকুৱা এটা পদক্ষেপ লৈছে তেওঁলোকৰ এটা বিদেশী আগ্ৰাসন ইমান হৈছে কিন্তু অসমত চৰকাৰে খিলঞ্জীয়াৰ অস্তিত্ব সুৰক্ষিত কৰাৰ বিপৰীতে বাংলাদেশী সুৰক্ষিত কৰিবলৈহে তৎপৰ হৈছে বুলি এক সংবাদ মেলযোগে অভিযোগ অধিবক্তা উপমান্য হাজৰিকাৰ আমাৰ মণিপুৰত বিজেপি চৰকাৰ অসমত বিজেপি চৰকাৰ কিন্তু আমাৰ ইয়াত যি চৰকাৰ আছে অত দাবী জনোৱাৰ স্বত্তেও 33 বছৰ অসম চুক্তি কৰাৰ পিছতো য'ত অসম চুক্তি 6 নম্বৰ দফাত অন্তৰ্নিহিত আছে যে 1951 চনৰ ভিত্তিত সংৰক্ষণ হ'ব লাগে আমাৰ চৰকাৰে তেনেকুৱা পদক্ষেপ লোৱাৰ পৰিৱৰ্তে তেওঁলোকে এটা বিপৰীত স্থিতি লৈছে আনকি ধুবুৰী জিলাত প্ৰকাশিত এনআৰচিত যথেষ্ট বিসংগতি পোহৰ লোৱাৰ পিছতো এনআৰচি চূড়ান্ত তালিকা প্ৰকাশ পোৱাৰ পূৰ্বেই গাঁওবোৰত নিযুক্তিৰ প্ৰক্ৰিয়া আৰম্ভ কৰিছে চৰকাৰে প্ৰব্ৰজন অধ্যুষিত অঞ্চল বিশেষকৈ য'ত এনআৰচিত আমি দেখিছোঁ সন্দেহযুক্ত নাগৰিক অন্ত সোমাইছে এনআৰচি তাত তেওঁলোকে গৈ এতিয়া নিযুক্তি দিবলৈ গৈ আছে বিভিন্ন চৰকাৰী পোষ্টত গাঁওবুঢ়াৰ কাৰণে কৰিছে শিলচৰ ধুবুৰী এতিয়া কিমানখিনি খাইৰুল ইছলাম তেনেকৈ আৰু সৃষ্টি হ'ব ইফালে চিপাজাৰ সমষ্টিৰ পুহুৰাতলীৰ পি জি আৰ ভূমিত স্থায়ীভাৱে বাস কৰাত কঠোৰভাৱে নিষিদ্ধ হোৱাৰ পিছতো বেদখলকাৰীৰ বাবে প্ৰধানমন্ত্ৰী আৱাস যোজনা আঁচনিৰ অধীনত ঘৰ দিবলৈ প্ৰশাসনে প্ৰক্ৰিয়া আৰম্ভ কৰাটো দুৰ্ভাগ্যজনক বুলি মন্তব্য কৰিছে অধিবক্তাগৰাকীয়ে পুহুৰাতলী চিপাঝাৰত আছে যোনটো বেদখলকাৰী যোন 7,40,420 বিঘা ভূমি যোনখিনি বেদখলত আছে সেইখিনি এটা অংশ হয় তাত চৰকাৰী সেইখিনি বেদখল কৰা ভূমিত কোনো ধৰণৰ আবণ্টনে দিব নোৱাৰে কিন্তু আইন দ্বাৰা এইটো নিষিদ্ধ কিন্তু তাত ৰাস্তাও বনাই দিছে আৰু তাত য'ত স্থায়ী বসতি হ'ব নোৱাৰে তাত মানুহৰ ঘৰ নাম সহ দি পেলাই যে কাৰ ঘৰৰ পৰা কাৰ ঘৰলৈকে ৰাস্তা বনাইছে তেনেকুৱা ধৰণৰ পদক্ষেপ যদি মণিপুৰৰ বিজেপি চৰকাৰে খিলঞ্জীয়াৰ ৰাজ্যক সুৰক্ষিত কৰিব পৰা আইন প্ৰৱৰ্তন কৰিব পাৰে একে বিজেপি চৰকাৰে অসমত কিয় নোৱাৰে বুলি প্ৰশ্ন উত্থাপন উপমন্যু হাজৰিকাৰ কেমেৰা পাৰ্চন সঞ্জয় বৰা সহযোগত মৌচুমী শৰ্মা বৰুৱা নিউজ 18 অসম নৰ্থ ইষ্ট